হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ চয়াবিন আলুৰ কাৰী। মই ইয়াতে 2 পেকেট চয়াবিন লৈ লৈছোঁ আৰু ইয়াতে 2টা আলু বাকলি গুচাই লৈছোঁ, 3টা লৈছোঁ পিঁয়াজ, 3টা পকা জলকীয়া, 1 টুকুৰ আদা, 2টা নহৰু বাকলি গুচাই লৈছোঁ আৰু ইয়াতে মই 1 চামুচ লৈ লৈছোঁ গোলমৰিচ। তো আহক ফ্ৰেণ্ডছ, মই আজি কেনেকৈ আলু চয়াবিনৰ কাৰী বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মই প্ৰথমতে চয়াবিনখিনি গৰম পানীত 5 মিনিটৰ কাৰণে তিয়াই থৈ দিম। মই গৰম পানী এড কৰিছোঁ আৰু এতিয়া মই 2টা পিঁয়াজ, আদা, নহৰু, পকা জলকীয়া 3টা আৰু গোলমৰিচখিনি মিক্সিত পেষ্ট কৰি ল'ম। মই আলু 2টা টুকুৰা টুকুৰকৈ কাটি ল'লোঁ আৰু মোৰ চয়াবিনখিনি পানীত তিয়াই থৈ 5 মিনিট টাইম হৈ গৈছে আৰু মই চয়াবিনখিনি পানীৰ পৰা তুলি ল'লোঁ। মই কেৰাহী গৰম দি দিলোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ সৰিয়হ তেল। মই প্ৰথমতে চয়াবিনখিনি অলপ ফ্ৰাই কৰি ল'ম। আধা চামুচ এড কৰিছোঁ নিমখ, আধা চামুচ এড কৰিছোঁ হালধিৰ গুড়ি আৰু মই চয়াবিনখিনি নিমখ আৰু হালধিৰ সৈতে অলপ সময় ফ্ৰাই কৰি ল'ম। আৰু মই চয়াবিনখিনি 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ আৰু মোৰ চয়াবিনখিনি ফ্ৰাই কৰা হৈ গৈছে। মই এতিয়া নমাই লৈছোঁ। আৰু এতিয়া মই চয়াবিন ফ্ৰাই কৰি লোৱা কেৰাহীতে অলপ এড কৰিছোঁ সৰিয়হ তেল। আৰু এতিয়া মই টুকুৰা টুকুৰকৈ কাটি থোৱা আলুখিনি অলপ ফ্ৰাই কৰি ল'ম। মই আলুখিনিত অলপ নিমখ এড কৰিছোঁ। আৰু মই আলুখিনি অলপ ৰঙা পৰাকৈ ফ্ৰাই কৰি ল'লোঁ আৰু মোৰ আলুখিনি ফ্ৰাই কৰা হৈ গৈছে। মই এতিয়া আলুখিনি নমাই লৈছোঁ। আৰু এতিয়া এড কৰিছোঁ সৰিয়হ তেল, শুকান জলকীয়া পূৰণ দি দিছোঁ এটা, গোটা জিৰা পূৰণ দি দিছোঁ আধা চামুচ, এটা পিঁয়াজ সৰু সৰুকৈ কাটি পূৰণ দি দিলোঁ। মোৰ পিঁয়াজখিনি ফ্ৰাই কৰা হৈ গৈছে। মই মিক্সিত পেষ্ট কৰি লোৱা আদা, নহৰু, গোলমৰিচ, পিঁয়াজৰ পেষ্টখিনি এতিয়া এড কৰিছোঁ।
পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ মই 1 চামুচ আৰু অলপখিনি এড কৰিছোঁ মই যিহেতু সয়াবিন আৰু আলুখিনি নিমখ এড কৰিছিলোঁ হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ জিৰাৰ গুড়ি এড কৰিছোঁ 1 চামুচ শুকান জলকীয়াৰ গুড়ি এড কৰিছোঁ আধা চামুচ আৰু এতিয়া মই মছলাখিনি অলপ ফ্ৰাই কৰি ল'ম মই মিক্সিৰ বাটিটো ধুই অলপ পানী এড কৰিছোঁ আৰু এতিয়া মই মছলাখিনি 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'ম মই 1 পৰা 1.5 মিনিট টাইম মছলাখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া মছলাখিনিৰ পৰা তেল এৰিছে আৰু এতিয়া মই ফ্ৰাই কৰি থোৱা আলু আৰু সয়াবিনখিনি এড কৰিম মই আলু আৰু সয়াবিনখিনি এড কৰিলোঁ আৰু এতিয়া মই আলু আৰু সয়াবিনখিনি মছলাখিনিৰ সৈতে 2 পৰা 3 মিনিট টাইম ভালকৈ ফ্ৰাই কৰি ল'ম তো ফ্ৰেণ্ডছ মই সয়াবিন আৰু আলুখিনি মছলাখিনিৰ সৈতে 2 পৰা 3 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ আৰু মোৰ ফ্ৰাই কৰা হৈ গৈছে আৰু আলুখিনিও সিজিছে এয়া আৰু এতিয়া মই এড কৰিম অলপখিনি পানী আৰু মই পানীখিনি এড কৰাৰ পিছত সয়াবিন আৰু আলুখিনি 2 মিনিট টাইম জাল কৰি ল'ম মোৰ ল'ৰাজনে মাছ মাংস একোৱেই নাখায় আৰু মই ল'ৰাজনৰ কাৰণে প্ৰতিদিন নহ'লে এদিন দুদিন বাদে মই সয়াবিন বনাব লাগে সয়াবিনৰ ঝোলেই হওক বা সয়াবিন ভাজিয়েই হওক যিকোনো হ'লেই হয় সেইকাৰণে মই ভাবিলোঁ আজি মই সয়াবিনৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই সয়াবিন আৰু আলুখিনি 2 মিনিট টাইম জাল কৰি ল'লোঁ আৰু এতিয়া মই এড কৰিম আধা চামুচ গৰম মছলাৰ গুড়ি আৰু আধা চামুচতকৈ কম এড কৰিছোঁ ঘি আৰু হৈ গ'ল মোৰ আজি সয়াবিন আৰু আলুৰ কাৰী মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ তো ফ্ৰেণ্ডছ হৈ গ'ল মোৰ সয়াবিন আলুৰ কাৰীৰ চব্জি তো আপোনালোকে মোৰ এই ৰেচিপিটো এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰিব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ